নমস্কাৰ বন্ধু বান্ধৱীসকল, কলিয়াবৰী একাডেমীলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা সৰল কৰা। সৰল কেনেকৈ কৰে আপোনালোকে নিশ্চয় জানে। সৰল কৰাত ব্যৱহাৰ হোৱা ৰোলটোৰ বিষয়ে আগতে জনাই লওঁ আপোনালোকক। বন্ধুসকল, আপোনালোকে জানে যে সৰল কৰা অংকবোৰ কৰিবৰ কাৰণে আমি এটা ৰুল ফ'ল' কৰিবলগীয়া হয়, যিটোক আমি বদমাছ ৰুল বুলি কওঁ। বি ফৰ ব্ৰেকেটছ, অ' ফৰ অফ, ডি ফৰ ডিভিজন, এম ফৰ মাল্টিপ্লিকেশ্যন, এ ফৰ এডিশ্যন, এছ ফৰ ছাবষ্ট্ৰেকশ্যন। এই ৰুলটো মই অংকটো কৰি গৈ থাকিম আৰু এই এপ্লাই কৰি গৈ থাকিম, আপোনালোকে মন কৰি যাব। বন্ধুসকল, আহক এতিয়া আমি অংকটো সমাধান কৰোঁ। প্ৰথমে আমি কি কৰিব লাগিব? প্ৰথমে আছে বি ফৰ ব্ৰেকেটছ, তাৰমানে প্ৰথমে আমি ব্ৰেকেটৰ কাম কৰিব লাগিব। বুজি পাইছে? আমি ব্ৰেকেট কি কি আছে আমি চাম, আৰু কোনডাল ব্ৰেকেট প্ৰথমে চল্ভ হ'ব আমি সেইটোও চাম। এইডাল ব্ৰেকেটৰ কাম কৰিম প্ৰথমে চাওক। বাকীখিনি একেই পাতিছোঁ। ব্ৰেকেটডালৰ ভিতৰত 7-15 আছে, 15 + 7 গ'ল, থাকিল 8, মাইনাছে মাইনাছে প্লাছ হ'ল। তাৰ পিছত আহিব এই সৰু ব্ৰেকেটটোৰ কাম। চাওক, আকৌ আগৰ দৰে পাতিলোঁ। পাতি সৰু ব্ৰেকেটটোৰ ভিতৰত আছিলে আমাৰ 10 + 8, মানে 18। 3 আৰু 10ৰ মাজত ব্ৰেকেট আছিলে, গতিকে ইয়াত পূৰণ চিন হ'ব 3 পূৰণ 10 = 18, বাকীবোৰ ছেম থাকিলে। তাৰপিছত কোনডাল ব্ৰেকেটৰ কাম হ'ব? এই ব্ৰেকেটডালৰ কামটো কৰিছোঁ, এই মাজৰ ব্ৰেকেটডালৰ কাম কৰিছোঁ। ইয়াতে যোগো আছে, ইয়াতে যোগো আছে, পূৰণো আছে। আগতে কোনটো কৰিম? এই নিয়মটোলৈ আমি আহিব লাগিব। পূৰণ আগত, তাৰপিছতহে আমাক যোগ কৰিবলৈ কৈছে, গতিকে আমি পূৰণটো ইয়াত আগতে কৰি লওঁ। 18 3 গুণ হৈ গ'ল 54, 54ৰ লগত 25 যোগ কৰিলে আমি পাম, চাওক আমি পাতিছোঁ 79। এতিয়া আহি গ'ল 25 - বৰ বন্ধনী ভিতৰত আছে 18 - 79। বুজি পাইছে? 79ৰ পৰা 18 হৈ গ'লে 61 থাকে, কিন্তু তাৰ আগত মাইনাছ চিনটো থাকিলে, সেইকাৰণে আমি সৰু বন্ধনীটো লগাই দিলোঁ। ইফালে 25 - ব্ৰেকেটৰ ভিতৰত মাইনাছ 61 হৈ গ'ল। এতিয়া এইটো যদি আমি কেলকুলেশ্যন কৰি দিওঁ, আমি কি পাম? 25 ব্ৰেকেট উঠি গ'ল, প্লাছ 61 হ'ল। 25 + 61 ইজ ইকুৱেল টু 86। নাও এইটোৱেই হ'ল আমাৰ উত্তৰ। বন্ধুসকল, সৰল কৰা অংকবোৰ কৰিবৰ কাৰণে তোমালোকে এই বদমাছ ৰুলটো ভালকৈ বুজি ল'বা। আৰু বহুতে ইয়াৰ শ্বৰ্টকাট বিচাৰি একে শাৰীতে অংকটো কৰিবলৈ বিচাৰে, কিন্তু ছাত্ৰ ছাত্ৰীসকলে তেনেকুৱা কাম কৰিব নালাগে। ৰুলটো ভালকৈ ফ'ল' নকৰিলেই অংকটো ভুল হয়। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু এনেধৰণৰ MCQবোৰ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।